পুনৰ এক জৰুৰী বাৰ্তাৰ সৈতে ষ্টুডিঅ'ত মই ভাস্কৰ শইকীয়া। কেন্দ্ৰীয় চৰকাৰে কভিডৰ ক্ষেত্ৰত এক নতুন গাইডলাইন এই মুহূৰ্তত জাৰি কৰিছে। তেওঁলোকে জাৰি কৰি কৈছে যে 5 বছৰ তলৰ যিসকল শিশু আছে সেই শিশুসকলৰ বাবে মাস্ক পৰিধান কৰাটো জৰুৰী বা বাধ্যতামূলক নহয়। আমি জনাইছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ, 5 বছৰ কম বয়সৰ শিশুৰ বাবে মাস্ক পৰিধান কৰাটো জৰুৰী নহয়। শিশুৰ বাবে নতুন গাইডলাইন জাৰি কেন্দ্ৰীয় চৰকাৰ। 5 বছৰ তলৰ শিশু, 6-11 বছৰ আৰু 12-18 বছৰ কিশোৰৰ বাবে নতুন কভিড বিধি। 6-11 বছৰ কিশোৰ কিশোৰীয়ে মাস্ক পৰিধান কৰিব পাৰে। অৱশ্যে মাক দেউতাক তথা পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰিব সমগ্ৰ বিষয়টো। 12 বছৰ বা 12-ৰ অধিক বয়সৰ কিশোৰ কিশোৰীয়ে পৰিধান কৰিব লাগিব মাস্ক। ইফালে 12 বছৰ বা তাতকৈ অধিক বয়সৰ লোকসকলে প্ৰাপ্তবয়স্কৰ দৰে মাস্ক পিন্ধিব লাগিব। কভিডৰ বৰ্ধিত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি সংশোধিত ৰূপত জাৰি কৰিছে এই নতুন গাইডলাইন। দেখিবলৈ পোৱা গৈছে কেন্দ্ৰীয় চৰকাৰে নতুন গাইডলাইন জাৰি কৰিছে। পুনৰবাৰ জনাব বিচাৰিছোঁ, 5 বছৰ কম বয়সৰ শিশুৰ বাবে মাস্ক জৰুৰী নহয়। শিশুৰ বাবে নতুন গাইডলাইন জাৰি কৰিছে এতিয়া কেন্দ্ৰীয় চৰকাৰে। 5 বছৰ তলৰ শিশু, 6-11 বছৰ আৰু 12-18 বছৰ কিশোৰৰ নতুন কভিড বিধি। 6-11 বছৰ কিশোৰ কিশোৰীয়ে মাস্ক পৰিধান কৰিব পাৰে। অৱশ্যে মাক দেউতাক তথা পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰিব সমগ্ৰ বিষয়টো। 12 বছৰ বা 12-ৰ অধিক বয়সৰ কিশোৰ কিশোৰীয়ে পৰিধান কৰিব লাগিব মাস্ক। ইফালে 12 বছৰ বা তাতকৈ অধিক বয়সৰ লোকসকলে প্ৰাপ্তবয়স্কৰ দৰে মাস্ক পিন্ধিব লাগে। কভিডৰ বৰ্ধিত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি সংশোধিত এই গাইডলাইন জাৰি কৰা হৈছে। দেখিবলৈ পোৱা গৈছে দেশত কভিডে বৰ্তমান এক উদ্বেগজনক স্থিতি পাইছে আৰু তেনে এক পৰিপ্ৰেক্ষিততে কেন্দ্ৰীয় চৰকাৰে কিছু নতুন নতুন নীতি নিৰ্দেশনা জাৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে এই নতুন নীতি নিৰ্দেশনা, 5 বছৰ কম বয়সৰ শিশুৰ বাবে মাস্ক পৰিধান কৰাটো জৰুৰী নহয়। কিন্তু তেওঁলোকে লগতে আন কিছু নিৰ্দেশনাও জাৰি কৰিছে। 5 বছৰ তলৰ শিশু, 6-11 বছৰ আৰু 12-18 বছৰ কিশোৰৰ নতুন কভিড বিধি। 6-11 বছৰ কিশোৰ কিশোৰীয়ে মাস্ক পৰিধান কৰিব পাৰে। অৱশ্যে মাক দেউতাক তথা পৰিস্থিতিৰ ওপৰতে সম্পূৰ্ণ বিষয়টো নিৰ্ভৰ কৰিব। বাৰ বছৰ বা 12-ৰ অধিক বয়সৰ কিশোৰ কিশোৰীয়ে পৰিধান কৰিব লাগিব মাস্ক। 12 বছৰ বা তাতকৈ অধিক বয়সৰ লোকসকলেও প্ৰাপ্তবয়স্কৰ দৰে মাস্ক পিন্ধিব লাগিব। আৰু কভিডৰ বৰ্ধিত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি সংশোধিত গাইডলাইন জাৰি কৰা হৈছে। দেশৰ বিভিন্ন প্ৰান্তত এতিয়া কভিডে সংহাৰী ৰূপ ধাৰণ কৰিছে। তাৰ সমান্তৰালভাৱে কেন্দ্ৰীয় চৰকাৰে কিছু নতুন নতুন নীতি নিৰ্দেশনা জাৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত সংশোধিতৰ ওপৰত শিশুসকলৰ বাবে কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে এই নতুন নিৰ্দেশনা। পুনৰবাৰ জনাব বিচাৰিছোঁ এই নিৰ্দেশনা সম্পৰ্কত, 5 বছৰ কম বয়সৰ শিশুৰ বাবে মাস্ক পৰিধান কৰাটো জৰুৰী নহয়। শিশুৰ বাবে নতুন গাইডলাইন জাৰি কেন্দ্ৰীয় চৰকাৰ।